آ آ نو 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 আমাৰ কাৰণে বৰ গৌৰৱৰ কথা মানে এই মাৰ্ঘেৰিটাৰ ক্ৰীড়া সময় এই ৰাইজৰ কাৰণে আৰু আমাৰ এই বক্সিং খেলটোৰ কাৰণে মানে আপোনাৰ ইণ্ডিয়া আৰ্মি ডুডুমাৰ শাখাৰ পৰা মানে আমাৰ ইয়াত সহায়িতা কৰিছে স্পচাৰ কৰিছে লগতে আমাৰ বি এফ আই অফিচৰো আছে ইয়াত আৰু আমাৰ তিনিচুকীয়া জিলা বক্সিং চেণ্টাৰৰ আমি এইটো গোটেইখিনি মানে আপোনাৰ দেশৰেখৰ ভিতৰত গেমটো কৰা হৈছে আৰু আমি আশা কৰোঁ ভৱিষ্যতে ইয়াত আৰু বহুত প্লেয়াৰ ওলাব আমাৰ ইয়াৰ পৰা বহুত নেশ্যনেল প্লেয়াৰ আছে বহুত আপোনাৰ ইণ্টাৰনেশ্যনেল প্লেয়াৰ আছিলে আমাৰ সৰ্বপ্ৰথম আমাৰ আমি ইয়াত মানে বক্সিং বুলি ক'লে মানে আমাৰ ডেনছৰ কথা আমি পাহৰিব নোৱাৰোঁ তেখেতৰ অৰিহণাৰ বাহিৰে আমি এইটো আজিলৈকে বিশেষকৈ নেপালোঁ হয় তেখেতৰ বহুত প্ৰচেষ্টাৰ ফলত আমি এইখন পৰ্যায় পাইছোঁগৈ আজি তেখেতৰ আত্মা শান্তি পওক আমি সেইটোৱে আশা কৰোঁ কাৰ্যসূচীয়ে হৈছে আজি প্ৰথম দিন কাইলৈ আৰু পৰহিলৈ ফাইনেল হ'ব তিনিচুকীয়াৰ বক্সিং লভাৰ আৰু প্লেয়াৰখিনিৰ কাৰণে ইণ্ডিয়ান আৰ্মীয়ে এটা প্ৰচেষ্টা লৈছে একাডেমীৰ মাজত খেল কৰা এইবাৰ তেখেতলোকৰ প্ৰথম প্ৰচেষ্টা তিনিচুকীয়া আৰু ডিব্ৰুগড় একাডেমী এটা আৰু তিনিচুকীয়াৰ চাৰিটা একাডেমী লৈ পেলাই কৰা ইয়াৰ পৰা ল'ৰা ছোৱালীয়ে প্ৰমোট হ'ব ছাব জুনিয়ৰ জুনিয়ৰ ইউথ লেভেলত যদি আমি প্ৰমোট কৰিব পাৰোঁ বক্সাৰবিলাকক তেতিয়া আগলৈ আমি ৰিজাল্ট পাম আৰু তিনিচুকীয়াৰ কাৰণে এইটো ভাল হৈছে যে ইয়াৰ একাডেমিকেইটাৰ মাজত যে এটা কম হেল্ডি কম্পিটিশ্যন এটা ষ্টাৰ্ট হৈ যাব এতিয়া ইয়াৰ পিছতো তেখেতলোকে নিজৰ মাজত কম্পিটিশ্যন কিছুমান কৰি থাকিব পাৰিব যে এনেকৈও কম্পিটিশ্যন এখন কৰিব পৰা যায় এইটো দেখাই দিছে আৰু এই খেলখন তিনিচুকীয়া জিলা এম এছ আৰ বক্সিং এছ'চিয়েচন আছাম এম এছ আৰ বক্সিং এছ'চিয়েচনৰ তত্বাৱধানত ইণ্ডিয়ান আৰ্মীয়ে ইণ্ডিয়ান আৰ্মিয়ে এই একাডেমীখন ভিত্তিক এখন তিনিচুকীয়া বক্সিং টুৰ্ণামেণ্ট হেৰি কৰিছে তাৰ কাৰণে আহিবলগীয়া তেওঁ যথেষ্ট উন্নতি হ'ব আৰু তেখেতলোকে এইটোও কৈছে যে আমি এইটো কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম